মিঠাই খালে চুগাৰ হয়। ৰিপুণ বৰা ডাঙৰীয়াই তেখেতলোকৰ MLA-খিনিক চুগাৰ টুগাৰ কৰি নিজে হাৰিব বিচাৰি আছে। চুগাৰ হ'লেতো মানুহে ভোট দিবলৈ যাব নোৱাৰে। কোনোবা কোনোবা মানুহ আছে 500 চুগাৰ হয়, 450 চুগাৰ হয়, ৰিপুণ বৰা ডাঙৰীয়া তেওঁলোক আকৌ মিঠাই যাচি আছে। তো মিঠাই খাই চুগাৰ হৈ পেলাই ভোট দিবলৈ নাযাব, তেনেকুৱা যাতে পৰিৱেশ নহয়, তাৰ কাৰণে ৰিপুণ বৰা ডাঙৰীয়া সাৱধান হ'বলৈ মই অনুৰোধ জনাইছোঁ। চাওক, কোনো পধ্যে জিকিব নোৱাৰে, মিঠাই খুৱাই তেখেতবোৰলৈ কাম কৰিছে। মই আকৌ গৈ আছোঁ, আজিকালি মিঠাই মানুহে নাখায়েই। তাতে MLA মন্ত্ৰী বহুতৰ চুগাৰ আছে, বিধায়কসকলৰ বহুতৰ চুগাৰ আছে। বহুত দূৰ দিনৰ সময়ত কংগ্ৰেছে নেতৃত্ব বিচাৰি আছে। কংগ্ৰেছ দলে আপোনালোকে দেখিছে নাই, কংগ্ৰেছ দলে, ৰাইজৰ দলে এতিয়া AUDFৰ বুকুচাত উঠি এই নিৰ্বাচনী বৈতৰণী পাৰ হ'ব খুজিছে। আমি AUDF দলক অসমৰ ৰাজনীতিৰ পৰা নাইকিয়া কৰিব খোজোঁ, কংগ্ৰেছে, ৰাইজৰ দলে আৰু AJPয়ে গোটেইবিলাকে মাতি মাতি লৈ আহে। আজি এতিয়া এই নিৰ্বাচনটোত প্ৰুফ হ'লনে নাই? ৰাইজৰ দল, কংগ্ৰেছ আৰু AUDF একলগ হৈ আছে নাই? প্ৰুফ হ'ল? কংগ্ৰেছ আৰু AJPৰ একেলগে সন্মিলিত তেওঁলোকৰ শক্তি আছে নাই? তেওঁলোকৰ এলায়েন্স আছে নাই? AJP আৰু কংগ্ৰেছৰ এলায়েন্স আছে, কংগ্ৰেছ আৰু AUDFৰ এলায়েন্স আছে। মানে এতিয়া ৰাইজৰ দল, AJP, কংগ্ৰেছ আৰু AUDF একেলগে আছে নাই? অসমৰ ৰাজনীতিৰ পৰা আমি বদৰুদ্দিন আজমলক খেদিব খোজোঁ আৰু কংগ্ৰেছে মাতি মাতি লৈ আহে। এইবাৰ নতুনকৈ তাত সোমাই গ'ল ৰাইজৰ দল, নতুনকৈ সোমাই গ'ল তাতে AJP। গতিকে এই কথাৰ বিৰুদ্ধে আমাৰ সংগ্ৰাম অব্যাহত থাকিব আৰু অসমৰ পৰা যিকোনো প্ৰকাৰে আজমল বাহিনীক আমি আঁতৰাই প্ৰথম খেদি পঠিয়াম। দুইখনতে জিকিম, মই বহুতবাৰ ক'লোঁ আৰু কৈ কৈ এতিয়া মোৰ কষ্টই লগা হৈছে। আমনি লাগে বুলি ক'ব বেয়া লাগে, কষ্টই লগা হৈছে, কিমান কম আৰু, কিন্তু জিকিম জিকিমেই আৰু। 31 তাৰিখে আবেলি আপোনালোকে গম পাই যাব পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া, ৰণগৌৰা নাৰ্জাৰী ডাঙৰীয়াই এই ইলেকশ্যনত জয়লাভ কৰিছে আৰু কংগ্ৰেছ পৰাজিত হৈছে।